নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধুসকল, অসম পুলিচৰ কনষ্টেবলৰ এবি আৰু ইবিৰ প্ৰায় 15খন ডিষ্ট্ৰিক্টৰ আগত এডমিট কাৰ্ড দিলে। তো আজিৰ পৰা বাকী 14খন ডিষ্ট্ৰিক্টৰ এডমিট কাৰ্ড দিব। তো মই এইটো ভিতৰত আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখাবলৈ চেষ্টা কৰিম কেনেদৰে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। আপুনিও এই ভিডিঅ'টি শেষলৈকে চালে নিজে আপোনালোকৰ এডমিট কাৰ্ড নিজে মোবাইলতে ডাউনলোড কৰিব পাৰিব। তাৰ বাবে আপোনালোকে কি কৰিব, অফিচিয়েল ৱেবছাইট slprbassam.in এইটো ৱেবছাইটত যাব। তো মোৰ ভিডিঅ'ৰ তলত এটা লিংক আছে, তো সেই লিংকত ক্লিক কৰি আপোনালোকে এইটো পেজত আহিব পাৰে। তো তাৰপিছত আপোনালোকে এডমিট কাৰ্ড ডাউনলোড পৰ্টেল ইয়াত ক্লিক কৰিব। ইয়াত ক্লিক কৰাৰ লগে লগে এনেকুৱা এখন ইণ্টাৰফেচ আহিব, যিখন ইণ্টাৰফেচৰ তলত আছে ক্লিক হিয়াৰ বুলি এটা অপশ্যন আছে। তো তাত আপোনালোকে ক্লিক কৰিব লাগিব। তাত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিবলৈ পাব এনেকুৱা এখন ইণ্টাৰফেচ আহিব, যিখন ইণ্টাৰফেচত আপোনালোকৰ ইমেইল আইডি, মোবাইল নাম্বাৰ বা এপ্লিকেশ্যন আইডি আপোনালোকে লগ ইন কৰি আপোনালোকৰ এডমিট কাৰ্ড ডাউনলোড কৰিব পাৰিব। তো সকলোবিলাক প্ৰচেছ মই দেখাই দিম। তো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব, যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, যাতে সেইসকলেও নিজে নিজৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰিব। এতিয়া মোৰ এডমিট কাৰ্ডখন আপোনালোকক ডাউনলোড কৰি দেখাবলৈ চেষ্টা কৰিম। তো আপোনালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। এতিয়া যিটো মোবাইল নাম্বাৰ সেইটো ইয়াত দিম, ইয়াত দি পেলাই লগ ইন কৰি দিছোঁ। তো গাইজ, যেতিয়া আপোনালোকে মোবাইল নাম্বাৰ বা ইমেইল আইডিৰ লগতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো যদি লগ ইন কৰে, তেতিয়াহ'লে আপোনালোকৰ ইয়াত আকৌ ডেট অফ বাৰ্থ দিবলৈ আহিব। তো আপোনালোকে আপোনালোকৰ যিটো ডেট অফ বাৰ্থ সেইটো দি দিব। দিয়াৰ পিছত আপোনালোকে এপ্লাই কৰি দিব। তলত এপ্লাই বুলি অপশ্যন এটা আছে। এপ্লাই কৰাৰ পিছত আপোনালোকে ছাবমিট যিটো বুটান আছে তাত ক্লিক কৰিব। তো বন্ধুসকল, যেতিয়া আপোনালোকে ছাবমিট বুটানত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে এনেকুৱা আহিব অপশ্যন, আৰু ইয়াত দেখা পাইছে আপোনালোকে এডমিট কাৰ্ড ডাউনলোড এডমিট কাৰ্ড বুলি আছে অপশ্যন এটা। তো আপোনালোকে চাব পাৰে ইয়াত ডাউনলোড বুলি আছে। তো আপোনালোকে যেতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ, ইমেইল আইডি বা ফোন নম্বৰ লগ ইন কৰি আপোনালোকৰ ডেট অফ বাৰ্থ যেতিয়া ছাবমিট কৰিব, ছাবমিট কৰাৰ লগে লগে এনেকুৱা এখন আপোনালোকৰ এডমিট কাৰ্ডখন আহি যাব। তো আপোনালোকে ডাউনলোড যিটো অপশ্যন আছে তাত ক্লিক কৰিব। ডাউনলোড অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ অসম পুলিচৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। তো চাব পাৰে, আপোনালোকক দেখাবলৈ চেষ্টা কৰি, মোৰ নেটটো শ্ল' হৈছে। তো চাব পাৰে আপোনালোকে ডাউনলোড কৰি দিব। তো গাইজ, ডাউনলোড কৰাৰ লগে লগে আপোনালোকৰ যিখন অসম পুলিচৰ এডমিট কাৰ্ড, সেই এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব। চ' আপোনালোকে চাব পাৰে এইখন হৈছে মোৰ অসম পুলিচৰ এডমিট কাৰ্ডখন। তো আপোনালোকে এনেদৰে আপোনালোকৰ মোবাইল নাম্বাৰ, ইমেইল আইডি আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ লগতে ডেট অফ বাৰ্থ ছেট কৰি আপোনালোকে লগ ইন কৰি আপোনালোকৰ এডমিট কাৰ্ডখন অতি সহজে মোবাইলতে চাব পাৰিব, আৰু লগতে মোবাইলত ডাউনলোড কৰি আপোনালোকৰ কম্পিউটাৰত আপোনালোকে প্ৰিণ্ট আউট কৰাই ল'ব পাৰিব। তো আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চালে আৰু আপোনালোকৰ নিজৰ এডমিট কাৰ্ড নিজেই ডাউনলোড কৰিব বুলি আশা কৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যিমান পাৰে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নাপাহৰিব। তো যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, ভাল পাম তেতিয়া। তো জয় আই অসম।